Hello everyone, good morning. আশা কৰো সকলো ভালে আছে আমাৰ অকমান বেয়া বুলি কব পাৰি আৰু ৰাতি পতে খবৰ পালো যে কাকে ৰকমান গাটো বেয়া বুলি প্ৰেছাৰটো বেছি হৈছে বুলি তো হনিয়ে ইমনে ৰাতি পতে গলগে জৰহাট অকলে গলগে গাড়ী লৈ তো মই অভি স্কুল থৈ মেলি আহিলো এতিয়া গাপাত হৈয়ে একেবাৰে উলাই গলো আৰু কাৰণ ৰাতি পতে উঠিলো টাইমটো বহুত পালো তো এখানে কামসামু অলমোষ্ট হলে মোৰ এতিয়া 9টা বজাই নাই তো স্কুলৰ পৰা আহোঁতে ৰুবিয়ে দিলে আম দুই টুকুলা দিলে কেঁচা আম ঘৰৰ আম বুলি কৈছে তো থেংক ইউ ৰুবি এইটো মই এতিয়া কি কৰিব পাৰোঁ চাওঁ আচাৰে বনাব পাৰোঁনে কিন্তু বহুত বেছি সেইকাৰণে আচাৰো বনাম বুলি ভাবিছোঁ তো সেইকাৰণে চাটনিকেইটো খামেই তো মিঠা নে টেঙা চাব লাগিব এতিয়া কাটি পিনে খাই চাম তো এতিয়া গুটি উঠাই নাই এতিয়ালৈকে মই চাহটো বনাম আৰু গুটি কেতিয়া এবাৰ উঠালোঁ তো অভিক আজি টিফিনত মাখানাই দিলোঁ ঘি আৰু নিমখ অকণমান দি পিনি এনেকৈ ফ্ৰাই কৰি দিলোঁ সেইটোকে টিফিনত দিলোঁ তাৰপিছত এতিয়া জাষ্ট আহি পাইছোঁ মই কাপোৰ চেঞ্জ কৰি পিনি মই বোলো ব্লগটো আৰম্ভ কৰিয়ে দিওঁ বোলো তো ব্লগটো চাই থাকিব আপোনালোকে দিনটোত কি কি হয় আপোনালোকক দেখাব চেষ্টা কৰিম মন চন বেয়া হ'লেও ব্লগটো কৰিছোঁ আৰু উপায় নাই তো চাই থাকিব যি কি নহওক চাহ একাপ খালেহে মনটো ভাল লাগিব চ' সেইকাৰণে মই চাহ একাপ বনাই লৈছোঁ গুটিও উঠিলে সেইকাৰণে তাৰপিছত যি হয় আপোনালোকক দেখাই থাকিম এয়া মই দুপৰীয়া টাইমতে ভিডিঅ'টো আকৌ বনাইছোঁ খোৱা টাইমত আজিৰ আমাৰ খানা এয়া ৰুবিয়ে দিয়া আমৰ চাটনি কচু দালি কুন্দুলি ভাজি এয়া বইল স্কচ আৰু ডাংগুটি দালি তাৰপিছত এয়া হৈছে সন্ধিয়া টাইমত আমখিনি যে দিছিলে ৰুবিয়ে মই ভাবিছোঁ এইখিনি মই আজি ৰাতিয়ে কাটি মেলি নিমখত তিয়াই থৈ দিম আচাৰ বনাম দুই তিনিদিন যিহেতু তিয়াই থ'ব লাগে প্ৰপাৰ যোনটো আমৰ আচাৰ বনায় তো সেয়াই মই বনাই চাম বুলি ভাবিছোঁ তো এনেকৈ ধুনীয়াকৈ মই ধুই লৈছোঁ কাৰণ ওপৰতে ক'লা ক'লা দাগ লাগি আছে তো সেইবিলাক ধুনীয়াকৈ মোহাৰি মেলি এনেকৈ যোনবিলাক নুগুচে সেইটো কটাৰী দি এনেকৈ চুচি দিম মই অলপ পাছতে অলপমান তিয়াই থৈছোঁ এইবিলাক এইটো ৰঙা যে হৈছে পকা নাই কিন্তু কিছুমান পকা আছে সেইবিলাক মই ছাইড কৰি ল'লোঁ এয়া অকল কেঁচা হয় এইখিনি মই ধুনীয়াকৈ এনেকৈ ধুই ল'লোঁ তাৰপিছত মই এতিয়া টুকুৰা কৰিম আপোনালোকে নিজৰ ইচ্ছা অনুযায়ী টুকুৰাবিলাক কৰিব পাৰে মইনো কেনেকৈ কৰিলোঁ আপোনালোকে চাই থাকিব এইটো যিহেতু অলপ বুঢ়া হৈছে সেইকাৰণে দুফাল কৰিব নোৱাৰি সেইকাৰণে মই ছাইড ছাইডবিলাক কাটি লৈছোঁ এইটো অকণমান পকাই আছিলে পকা হ'লেও ভাল লাগিব বাৰু অকণমান মিঠা মিঠা লাগিব মই এনেকৈ টুকুৰা কৰি লৈছোঁ এনেধৰণে মই গোটেই আমখিনি টুকুৰা কৰি ল'ম এয়া হৈ গ'ল মোৰ কাটি পিনে আৰু এইফালে গুটিত লাগি থকা যোনবিলাক ছাইডত লাগি আছিলে এইবিলাক গুটিয়ে বোলে বেলেগ কিবা এটা বনাই কাইলৈ বনাব বোলে সেইকাৰণে মই কাটি উলিয়াই দিছোঁ সৰু বাতি এটাত জিৰা দি কি বনাই নাজানো আৰু তাই কাটি দিব কৈছে মই কাটি দিছোঁ আৰু পাৰিলে মানে মই কাইলৈ যদি ব্লগ বনাওঁ তেতিয়া মই আপোনালোকক দেখাব চেষ্টা কৰিম তাইনো কি বনায় এয়া গুটিৰ হৈ গ'ল আৰু গুটিখিনি মই পেলাই দিওঁ আৰু এইফালে মই নিমখ দি দিছোঁ আমৰ পৰিমাণ অনুযায়ী মই নিমখ দিম গোটেইখিনি সান খোৱাকৈ আমাৰ ধুনীয়াকৈ মিক্স হৈ গৈছে আৰু এইখনেদি মই ঢাকি থৈ দিম আৰু এইটো খালী হয় থ'বলৈ জেগা নাই কাৰণে মই থৈছোঁ আৰু এইফালে জাহ্নৱীয়ে নামচিং বনাবৰ কাৰণে যোগাৰ পাতি কৰি আছে আদা নহৰু কাটি আছে বেঙেনা এইবিলাক আৰু এইফালে গুটিয়ে নিজৰ কাৰণে পিটিকা বনাই আছে কাৰণ নামচিং নাখায় গুটিয়ে সেইকাৰণে বিলাহী এটা আৰু বেঙেনা পুৰি লৈছে তাই নিজৰ কাৰণে সেইটোকে সানি আছে এতিয়া
আৰু এফালে তাৱা গৰম হৈছে আৰু তেলো গৰম হ'ল মই ভাজি এখন বনাবলৈ ৰখি আছোঁ কুণ্ডুলি আৰু আলু ভাজি এয়া একো স্পেচিয়েলকৈ নবনাওঁ যেনেকৈ আমি সকলোৱে ভাজি বনাওঁ ঠিক তেনেদৰে বনাম খালি ব্লগটো ফুল ব্লগ দেখাম বুলি কোৱাৰ কাৰণে মই এয়া ফুল ব্লগ যি যি কৰিছোঁ চব দেখাই গৈছোঁ পিঁয়াজখিনি ৰঙচুৱা হোৱাৰ লগে লগে মই কাটি থোৱা আলু আৰু কুণ্ডুলিখিনি লগাই দিছোঁ আৰু জুইটো ফ্লেমটো বঢ়াই দিছোঁ যেতিয়া মই পিঁয়াজখিনি লগাওঁ তেতিয়া মই কমাই দিওঁ ভয় লাগে তো যেতিয়া চব্জিখিনি লগাই দিওঁ তেতিয়া আকৌ ফুল কৰি দিওঁ আৰু এতিয়া নিমখ অকণমান লগাই দিছোঁ সোৱাদ অনুসৰি তাৰপিছত এতিয়া অকণমান তিখা লাল মিৰ্চ আৰু ইফালে তাৱাও গৰম হৈ গৈছে ভাজিখিনি ভালকৈ লৰাই লৈ এখন ঢাকনিৰে ধুনীয়াকৈ ঢাকি থৈ দিম আৰু ল' ফ্লেম কৰি দিম জুইটো আৰু ইফালে তেল ঢালিছে আৰু নামচিং বনাবৰ কাৰণে আজি নামচিং বনাব জাহ্নৱীয়ে তো মই দেখাই যাম আপোনালোকক আপোনালোকে চাই যাব তেলখিনি ভালকৈ গৰম হৈ যোৱাৰ পাছত দিছে অকণমান হালধি পাউডাৰ জুইৰ ফ্লেমটো অকণমান কমাই লৈছে তাৰপিছত দি দিছে কাটি থোৱা পিঁয়াজখিনি গোটেইখিনিয়ে দিছে যিমানখিনি কাটি থৈছে আৰু এইখিনি অকণমান লৰাই দিছে পিঁয়াজখিনি লৰাই এতিয়া দিব অকণমান নিমখ তাৰপিছত দিছে অকণমান নিমখ অকণমান নহয় সোৱাদ অনুসৰি নিমখটো দিয়ে দিছে সোৱাদ অনুসৰি একেবাৰে দিয়ে দিব লাগে নিমখ যিমানখিনি প্ৰয়োজন হ'ব আৰু ভালকৈ গোটেইখিনি লৰাই দিব লাগে তাৰপিছত দি দিছে কাটি থোৱা বেঙেনাখিনি আৰু এইখিনি গোটেইখিনি ভালকৈ মিক্স হৈ যোৱাকৈ লৰাই দিছে আৰু অলপ দেৰি কাৰণে ঢাকনটো মাৰি থৈ দিব লাগে আৰু এইফালে ভাজিটো চাই লওঁ পুৰিবও পাৰে মাজে মাজে এনেকৈ লৰাই থাকিব লাগে নহ'লে লাগি ধৰিব আৰু এইফালে এয়া হৈছে নামচিং এইখন অকণমান নিচিনা লাগিছে কিন্তু এইটোৱে তিনিবাৰমান খাব পাৰি এয়া আহিছে জাহ্নৱীহঁতৰ ঘৰৰ পৰা আৰু মুনহঁতৰ ঘৰৰ পৰা মিক্স হৈ মেলি ৰাখিছিলে মিক্স কৰি মেলি এইকণে আছেগৈ বোলে তো সেইটোৱে আনিছে তাই আমাৰ ঘৰত খাবৰ কাৰণে কাৰণ মুনেও নাখায় বোলে সেইকাৰণে মোৰ লগতে খাবলৈ আনিছে এয়া অকণমান সিজি গৈছে আৰু পানী অকণমান দি দিছে এই পানীটো দিয়ে উতলাই উতলাই কোমলাব চব এতিয়া বিলাহী আৰু আদা নহৰুটো দি দিব গোটেইখিনি মিক্স হৈ যোৱাকৈ মিক্স কৰি দিব লাগে ভালকৈ তাৰপাছত নামচিংটো লগাব লাগে এয়া আৰু হেতাখনেদি বা চামুচখনেদি এনেকৈ মিক্স কৰি দিব লাগে ভাঙি ভাঙি লদা লদা হৈ থাকেতো সেইটো ভাঙি দিব লাগে গোটেইখিনি এতিয়া ভালদৰে মিক্স কৰি অলপ দেৰি কাৰণে উতলিবলৈ দিম ঢাকন মাৰি আৰু মই ভাবিলোঁ ভাজিটো চাওঁ পুৰিছে নেকি বুলি সেই তেতিয়াই মোৰ এক্সিডেণ্টটো হৈ গ'ল মোৰ হাতত বেয়াকৈ ভাপটো লাগিলে গৰম ভাপটো একদম বেয়াকৈ পুৰিলে সেইকাৰণে মই এয়া লগে লগে আইচ লগাই লৈছোঁ আইচটো লগাই লওঁ তাৰপাছত ভাবিছোঁ কলগেট অকণমানো লগাম বুলি বেয়াকৈ পুৰিছে মানে একদম চেকচেকাই গৈছে এয়া একদম সিজি গ'ল নিচিনাই লাগিছে সেইটোকে জানবিয়ে জোকাই আছে হাত সিজি গ'ল হাত সিজি গ'ল বুলি তো এয়া ভাজিটো
হৈছেগে আৰু অকণমান ঢাকনটো খুলি পিনি অকণমান ফুল ফ্লেমত ভাজি থাকিলে অলপ শুকান ফ্রাই নিচিনা হৈ যায় তো এনেকে মই কৰি আছো এতিয়া আৰু এইফালে নামসিংটো হৈ গৈছে আৰু Accident? Oh, to me, that is a little accident. Hold. Gloves, pindi bonabo lage. এয়া বা আহিছে ফুলন বা আৰু অভিলে কাপোৰ আনিছে আৰু জাহ্নবিলেও আনিছে দুইটাৰে বার্থডে গোল তো পেন্ডিং হৈ আছিলে বলে গিফট হিহতলে হে কাৰণে আজি আনি দিছে বায়ে তো আজি ৰাতি ইয়াতে থাকিব ইমনো নাই যেহেতু ঘৰলৈ গৈছে হে কাৰণে মই ৰখাই দিছো আৰু তো ইয়া ধুনিয়া লাগিছে বৰ অভিক ভালে লাগিব গৰমৰ দিনত উলুৱা হোমা কৰিলে কোবাত ফুৰিব গলে বা খেলিবলৈ গলে পিন্ধিব পাৰিব আৰু জুডিঅৰ কাপোৰ মোৰ এনেও ভাল লাগে কি কৰিছ আৰু এফালে দেখিছেনে মোক বুলে পিন্ধাইছে বেবি মোৰ নেকি তোমাৰ হে পানী দিছে তোমাক বা মোক বেবি কৰাইছা মোক বেবি কৰিছা ও মই পিন্ধিলো এইটো আৰু আৰু এখন চোৱা বা দুই পিছ কি কৰিলো আপোনাৰ লাভি তো মাইয়া মোক নাৰছা এইটো চাক কাৰ হয় এইটো এইটো জানি পেণ্ডিং বাৰ্থডে গিফ্ট আৰু এইটো বায়ে আনি দিছে এইটো কালাৰ চাম গালি ৰাখিছে অলিভ গ্ৰীণ কিন্তু
blue color mane pant etu white color jeans pant tu logoto milibo aru etu green color pant ekhon ase blue ase etu logoto milibo duniya lagise etu আৰু এখন টি-শার্ট এক্সএসে হয় তাই এক্সএসে পিন্ধে কিন্তু এখন হৰু হৈছে বুলি কৈছে দেখাতে কিন্তু মই বলো পিন্ধি সোৱাছন বলো পিন্ধিব পাৰি নেকি বুলি কিন্তু আনকমফৰ্টেবল লাগিছে বুলি অলপ টাইট হৈছে হে কাৰণে পিন্ধিব নোৱাৰিম কৈছে সো চেঞ্জ কৰিব পাৰো নেকি চাও নহলে গুডিকে পিন্ধাই চাইছো গুডিলে কিন্তু ধুনিয়াকে হৈছে তো গুডিকে দি দিছে আৰু তাই আৰু এফালে ভুক লাগিছে সবৰে ভাতটো পাটিয়ে দিছো আৰু আৰু হোৱাৰ লগে লগে আমি সব ভাতটো বাহিয়ে ললো আৰু কাৰণ বহুত ভুক লাগিছে সবৰে অলপ টাইমও হৈছে বাৰু দহ চাৰে দহটা বাজিলে আৰু ইয়াক আমৰ চাটনিটো আৰু এইফালে অভিয়ে ডিম খাম বুলি কৈছে ডিমটো ভাজি দিছোঁ আৰু অভিয়ে ভিডিঅ' কৰিছে আমার খাই মেলি হয়ে গেল এটা অভি খুবই নাই খাই খাই আহিলো এইটো অলপ পুৰিয়ে আছে এতিয়ালৈকে অলপ মোহাই দিছিলোঁ বেছি পুৰিলে কাৰণে এনেকৈ থাকি গ'ল তো চব খালোঁ ভাত খোৱাৰ পাছত ভাল লাগে চব খাই আৰু ইমান নাই ঘৰত গ'ল যিহেতু যোৰহাট অহা নাই কাইলৈ মানে আহিব পাৰে নহ'লে আৰু এদিন দুদিন থাকি পিনে আহিব যিহেতু বন্ধ আছে তো সেইকাৰণে বা আহিছে জাহ্নৱীও থাকিব তো এগৰাকী মোৰ লগত হ'ব এগৰাকী বুদীৰ লগত হ'ব তো কোন হয় নাজানো এতিয়াও হ'বলৈ হৈছে আৰু ক'ত ৰাতিও হৈ গৈছে তো আজি ভিডিঅ'টো ইমানতে সামৰো নেকি আকৌ নেক্সট ব্লগ অলপ পাই আছোঁ তেতিয়ালৈকে সকলোৱে ভালে থাকক গুড নাইট